নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 9 মে বৃহস্পতিবাৰ। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ, আৰু এনেবোৰ খবৰ নিতৌ পাই থাকিবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। ৰাজ্যবাসীৰ বাবে প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ আৰু বহুতে উৎসাহৰ খবৰ, কাৰণ আজি ৰাতিপুৱা 9 বজাত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব। ইতিমধ্যে ৰণোজ পেগুৱে কৰিছে এক ডাঙৰ ঘোষণা। ইতিমধ্যে ৰণোজ পেগুৱে নিজৰ টুইটাৰ হেণ্ডেলৰ জৰিয়তে প্ৰকাশ কৰিছে এই ডাঙৰ ঘোষণা। পুৱা 9 বজাত ঘোষণা কৰা হ'ব উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল। টুইটযোগে ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। ৰণোজ পেগুৱে টুইটাৰ জৰিয়তে কৰা এই যিটো নটিফিকেশ্যন দিছে, ইয়াতে লিখিছে, আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল এছেক উইল ডিক্লেয়াৰ এইচএছ ৰিজাল্ট 2024 টুমৰো এট 9 AM। এইটো যোৱাকালি ৰাতি দিছিলে, অৰ্থাৎ যোৱা ৰাতিত দিছিলে, আজি মই এইটো শুনাইছোঁ। দ্য অফিচিয়েল প্ৰেছ ৰিলিজ উইল বি ইছুড এট 7 AM বেছ উইচেছ টু অল দ্য কেণ্ডিডেটছ। এইটো এইবুলি ৰণোজ পেগুৱে নিজৰ টুইটাৰ হেণ্ডেলত প্ৰকাশ কৰিছে। এইবাৰ 280,216 পৰীক্ষাৰ্থী উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল। ইয়াৰ 167,484 ছাত্ৰ আৰু 142,732 ছাত্ৰীয়ে পৰীক্ষাত অৱতীৰ্ণ হৈছিল। হয়, ৰাজ্যবাসীৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, অৰ্থাৎ আজি ৰাতিপুৱা 9 বজাত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল দিয়া হ'ব। অৱশেষত মুছলমান সমাজে বহিষ্কাৰ কৰিলে আব্দুল খালেকক। হয়, ইতিমধ্যে মুছলমানসকলৰ হুংকাৰ বহিষ্কাৰ কৰিলে আব্দুল খালেকক। আমাৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ, মুছলমান সমাজে বহিষ্কাৰ কৰিলে আব্দুল খালেকক। আব্দুল খালেকৰ সৈতে মুছলমান সমাজে নাৰাখে কোনো সামাজিক সম্পৰ্ক, নাৰাখে কোনো সম্পৰ্ক। বিয়া সবাহ মুছলমানৰ কোনো মোল্লা মুৰব্বীয়ে আব্দুল খালেকৰ অনুষ্ঠানত অংশগ্ৰহণ নকৰিবলৈ ইতিমধ্যে মুছলমান সমাজে সকীয়াই দিছে। আনকি আব্দুল খালেক আৰু তেওঁৰ পৰিয়ালৰ কোনো লোকৰ মৃত্যু হ'লে কবৰস্থ নকৰে বুলি সিদ্ধান্ত লৈছে মুছলমান সমাজে। কিন্তু আব্দুল খালেক আৰু পৰিয়ালৰ বিৰুদ্ধে কিয় এনে ব্যৱস্থা লোৱা হৈছে বুলি প্ৰশ্ন উঠিছে। দীৰ্ঘদিন ধৰি দ্বিতীয় পত্নীৰ সৈতে আব্দুল খালেকে ড্ৰাগছৰ ব্যৱসায় চলাই অহাৰ অভিযোগ ইতিমধ্যে উত্থাপন হৈছে। অবৈধ ড্ৰাগছৰ ব্যৱসায়তো জড়িত হৈছিলে আব্দুল খালেকে। অসামাজিক কাৰ্যকলাপত লিপ্ত থকাৰ অভিযোগত আব্দুল খালেকৰ বিৰুদ্ধে এই সিদ্ধান্ত গ্ৰহণ কৰিছে মুছলমান সমাজে। ডিফু ইছলামিক সমাজ সংস্কাৰক সমিতিয়ে লৈছে এই কঠোৰ সিদ্ধান্ত। মুছলমান সমাজে বহিষ্কাৰ কৰিলে আব্দুল খালেকক। আব্দুল খালেক আৰু তাৰ পত্নী দ্বিতীয় পত্নীৰ সৈতে বহুত দিন ধৰি ড্ৰাগছৰ ব্যৱসায় চলাই আহিছিল, আৰু এইটো প্ৰমাণ হোৱাৰ পিছতেই মুছলমান সমাজে লৈছে এক ডাঙৰ সিদ্ধান্ত। আব্দুল খালেকৰ সৈতে মুছলমান সমাজে এতিয়া কোনো ধৰণৰ সম্পৰ্ক নাৰাখে। বিয়া সবাহ মুছলমানৰ কোনো মোল্লা বা মুৰব্বীয়ে আব্দুল খালেকৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিব নোৱাৰিব। আনকি খালেক আৰু তেওঁৰ পত্নীৰ পৰিয়ালৰ কোনো লোকৰ মৃত্যু জ্যোতিষতে কবৰস্থ নকৰে মুছলমান সমাজে বুলি এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কাৰণ আপোনালোকে ইতিমধ্যে গম পালে আব্দুল খালেকৰ পৰিয়ালটোৱে ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত হৈ পৰিছিল, আৰু এইটো প্ৰমাণ হৈ যোৱাৰ পিছতেই মুছলমান সমাজে গ্ৰহণ কৰিছে এই উল্লেখনীয় এক ডাঙৰ সিদ্ধান্ত।